নমস্কাৰ মই মৃদুস্মিতা আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো আজি মই আপোনালোকৰ বাবে এইটো মেকআপ লুক লৈ আহিছো বিশেষকৈ ছোৱালী সকলৰ বাবে কম মেকআপ কৰা নিচিনা লাগিব আসলতে এইটো মেকআপ লুক আপোনালোকে যদি কৰে আসলতে বহুত বেছি হেভি নিচিনা দেখি থকা আসলতে বহুত দেখাত লাগে যাতে যে বহুত বেছি হেভি মেকআপ কৰিছে তেনেকুৱা মেকআপ আসলতে গৰম দিনত বিশেষকৈ ভাল নালাগে হেভি মেকআপো ভাল লাগে এনেকুৱা নহয় আৰু যে হেভি মেকআপ বেয়া লাগিব কিন্তু গৰমত আসলতে আমি যিমানে কম মেকআপ ইউজ কৰো বা খুব লাইট এটা মেকআপ লুক আমি ক্ৰিয়েট কৰো তেতিয়াহলে আমাৰ গৰমত বেছি ধুনীয়া লাগে খুব কম মেকআপ কৰা নিচিনা লাগিছে আসলতে ধৰিব পাৰিছে চাগে মেকআপ নকৰা নিচিনাই লাগিছে কিন্তু মই মেকআপ কৰিছো আপোনালোকে ভিডিঅটো চালে গম পাব আৰু কিন্তু দেখাত লাগিছে যাতে মই মেকআপ নাই কৰা আইল্যাশেছ গিডাল আপোনালোকে লগাবও পাৰে নলগাবও পাৰে মই ইয়াত লগাইছো যদি আপোনালোকে আইল্যাশেছ নলগায় তেতিয়াহলে মাস্কাৰা লগাব পাৰিব মাস্কাৰাও ভলিউম দিয়ে যদি আপোনালোকৰ এইটো মেকআপ ভাল লাগিছে তেতিয়াহলে দেৰি নকৰি ভিডিঅটোলৈ আগবাঢ়ো এতিয়া মুখখন ধুই আহিছো ফাৰ্স্ট তাৰ পাছত মই এতিয়া ইউজ কৰিম টোনাৰ যদি আপোনালোকৰ ওচৰত নাথাকে তেতিয়াহলে আপোনালোকে অকণমান আইচ কিউব এনেকৈ ৰুমালত বা কটন কাপোৰত লৈ মুখত লগাই দিলেই হৈ যাব কিন্তু মই হেতু ভিডিঅ' দি থোৱা আছে মই কেনেকৈ কৰিছিলো গৰমত কেনেকৈ আসলতে মেকআপ কৰিব পাৰি তেনেকৈ বুলি এটা মই ভিডিঅ' দি থৈছে আপোনালোকে চাব পাৰিব এতিয়া মই ইউজ কৰিম টোনাৰ এইটো মই বায়োটিকৰ লৈছো অলপমান কটন লৈছো আসলতে গৰমত টোনাৰটো ইউজ কৰিব লাগে কাৰণ টোনাৰটো ইউজ নকৰিলে গৰমত কি হয় বহুত অইলি হৈ থাকে সেইকাৰণে মুখত আমি মেকআপ কৰিলে অকণমান বেয়া লাগে আৰু মেকআপটো আসলতে স্কিনত নৰয় অলপ দেৰি পাছত আকৌ আঁতৰি গুচি যাব সেইবাবে আমি টোনাৰটো ইউজ কৰিব লাগে বিশেষকৈ গৰম দিনত টোনাৰটো ইউজ কৰিবই লাগে আৰু আজি মই আসলতে ফেনখন চলাই লৈছো আজি বহুত বেছি গৰম পৰিছে ফেন নচলোৱাকৈ আসলতে মেকআপ কৰাটো অসম্ভৱ সেইকাৰণে আপোনালোকে ভইচটো অকণমান ক্লিয়াৰ নাপাবও পাৰে তাৰ বাবে চৰি আসলতে মই উপায় নাই আৰু এনেকৈ নকৰিলেও নহয় আৰু ফেন নচলালেও নহয় এইকেইদিন ভিডিঅ' কেইবাদিনো দিব পৰা নাছিলে আসলতে অকণমান গাটো বেয়া আছিলে সেইকাৰণে ভিডিঅ' দিয়া নাই আজি অকণমান ভাল পাইছোঁ আৰু কালিৰ পৰা অকণমান ভাল পাইছোঁ সেইকাৰণে আজি ভিডিঅ' কৰিছোঁ আৰু মই এতিয়া মইশ্চাৰাইজাৰ ইউজ কৰিম মইশ্চাৰাইজাৰ মই এইটো ইউজ কৰিছোঁ এইটো প'ণ্ডছৰ জেল মইশ্চাৰাইজাৰ হয় এইটো মই বহুত বেছি ভাল পাইছোঁ ইউজ কৰি মানে ইমানেই এইটো ভাল আৰু বিশেষকৈ একদম জেল ফৰ্মত আছে লগতে এইটো একদম পানীৰ নিচিনা ইউজ কৰিলে মানে অকণমানো গৰম নালাগে একদম কিছুমান ক্ৰীম লগাই দিয়াৰ লগে লগে মুখখন ঘামি যায় গৰম লাগে তেনেকুৱা নহয় এইটো বহুত বেছি ধুনীয়া হয় গৰমত আসলতে বহুতে ভাবে কি লগাম কি ক্ৰীম লগাম বহুতেতো একো লগাবও নোৱাৰে মানে ইমানেই বেছি গৰম হয় এতিয়া মই লগাই দিম চাব মিহি পানী নিচিনা এতিয়া ইউজ কৰিম ছানস্ক্ৰীন গৰমত ছানস্ক্ৰীন লগাবই লাগিব আৰু গৰম ঠাণ্ডা বুলি কোনো কথা নাই ছানস্ক্ৰীনটো আপোনালোকে লগাবই বাহিৰলৈ যাওঁতে মই লেকমি ইউজ কৰিছোঁ টোনাৰ ইউজ কৰিলোঁ মইশ্চাৰাইজাৰ কৰিলোঁ ছান এক্সপাৰ্ট কৰিলোঁ এতিয়া আমি কৰিম প্ৰাইমাৰ ইউজ কৰিম এইটো HD ফটোজেনিক হয় অকণমান লৈছোঁ এইকণ য'ত বেছিকৈ ঘামে তেনেকুৱাবিলাকতে প্ৰাইমাৰটো মই ইউজ কৰি লৈছোঁ তেতিয়া আচলতে ঘামটো ওলাই আহিব নোৱাৰে প্ৰাইমাৰটো ইউজ কৰি হৈ গৈছে এতিয়া মই কনচিলাৰটো অকণমান ইউজ কৰি ল'ম কনচিলাৰটো ডাইৰেক্ট এপ্লাই কৰিব পাৰোঁ খালি মই আজি অকণমান ব্ৰাছে লগাই চাওঁচোন য'ত অকণমান মুখখন ক'লা মানে এইবিলাকতকৈ এইবিলাক অকণমান ডাৰ্ক হয় তেনেকুৱাবিলাকতে আমি কনচিলাৰ এপ্লাই কৰিব লাগে আৰু মোক এগৰাকী ভণ্টিয়ে কৈ আছিলে যেনেকৈ স্পট থাকিলে মানে আচলতে কেনেকৈ মেকআপ কৰিব পাৰি স্পট থাকিলে আচলতে মেকআপ কৰিবলৈ আমি কভাৰেজটোৰ কাৰণে আমি কালাৰ কাৰেক্টৰ ইউজ কৰিব লাগিব এইটো বৰ্তমান মোৰ ওচৰত নাই
সেইকাৰণে আচলতে মই সেইটো ভিডিঅ' দিব পৰা নাই খুব সোনকালে আচলতে তেনেকুৱা এটা ভিডিঅ' মই লৈ আহিম আৰু আচলতে মোৰ মুখত তেনেকুৱা একো স্পট নাই এইটো একদম এতিয়া নতুনকৈ হৈছিলে সেইটো কাৰণে আচলতে মোৰ কালাৰ কেৰেক্টাৰটো মোৰ ওচৰত নাই কিন্তু ৰিকুৱেষ্ট কৰিছা যেতিয়া মই সেইটো ভিডিঅ' বনাবলৈ ট্ৰাই কৰিম আৰু এতিয়া মই এতিয়া ব্লেন্ড কৰি ল'ম ভালকৈ এইটো ব্লেন্ডাৰটোৱে আচলতে আমি বহুত জোৰে জোৰে এনেকৈ আচলতে ব্লেন্ড কৰিব নালাগে এনেকৈ টেপ টেপ কৰিব লাগে এতিয়া এপ্লাই কৰিম ফাউণ্ডেশ্যন ফিট মি 220 হয় শ্বেডটো ফাউণ্ডেশ্যন লগালোঁ লগতে ব্লেন্ড কৰিলোঁ আৰু এতিয়া মই এইটো কম্পেক্টে এইখিনি গোটেইখিনি ছেট কৰি লওঁ বেছটো কমপ্লিট হৈ গৈছে এতিয়া মই আই মেকআপটো কৰিম আই মেকআপটো আজি একদম চিম্পলকৈ কৰিম একদম নিউড এটা মেকআপ লুক আচলতে এইখন পেলেট ইউজ কৰিছোঁ ইয়াৰ পৰা মই একদম লাইট ব্ৰাউনটো ইউজ কৰিম ফ্লফি এডাল আই মেকআপ কৰাৰ ব্ৰাছে মই এই ব্ৰাউনটো লৈ ল'ম এতিয়া মই ক্ৰিজত এপ্লাই কৰিম ব্ৰাউন শ্বেডটো এতিয়া ইয়াৰ পৰা মই ল'ম য়েল্ল'টো ল'ম আৰু মই ইয়াতে ব্লেন্ড কৰি দিছোঁ ক্ৰিজৰ পৰা অকণমান তলত আৰু এইটো পেলেট ইউজ কৰিম এতিয়া ইয়াত দেখিছেনে বহুত কালাৰ আছে ইয়াতে ইয়াৰ মই এইটো কালাৰ ল'ম এইটো অকণমান চিমাৰি হয় অকণমান হাততে লগাই লৈছোঁ আৰু মই একদম আইলিডৰ মাজতে এপ্লাই কৰিম অকণমান ব্লেন্ড কৰি দিছোঁ যাতে এক্সট্ৰাখিনি আঁতৰি যায় এতিয়া মই এই তলত চকুৰ এইডোখৰত আগতে যোনটো ব্ৰাউন কালাৰ লৈছিলোঁ সেইটোকে একদম অকণমানি এডাল ব্ৰাছ লৈছোঁ সেইডালে ব্ৰাউন কালাৰটো লৈছোঁ আৰু মই তাত ব্লেন্ড কৰিম আইব্ৰ'খিনি ফিল আপ কৰি লওঁ এতিয়া কিন্তু আইব্ৰ'খিনি মানে থ্ৰেডিং নকৰি অৱস্থাই নাইকিয়া হৈ আছে মই আজি অকণমান এইকেইডাল তলৰকেইডাল মিলাই মেলি দিলোঁ আৰু এইফালে অকণমান কাটি দিলোঁ সেইকাৰণে অকণমান ষ্টেপ এটা হৈ আছে আৰু সেইকাৰণে আচলতে আইব্ৰ'খিনিত বহুত বেছি ফিল আপ নকৰোঁ একদম ক'লা হৈ যাব ব্ৰাউন কালাৰটোৰ লগত অকণমান ব্লেকটো ইউজ কৰিছোঁ আৰু যিবিলাক গেপ আছে আচলতে সেইবিলাকতহে মই লগাম হৈ যাব নহ'লে আৰু বেছি ডাৰ্ক লাগিব আচলতে এতিয়া কণ্ট্ৰল কৰি লওঁ এডাল লৈছোঁ ব্ৰাছ এই আই শ্বেডোটোৰ ব্ৰাউনটো ইউজ কৰিম ইয়াত কৰিম আৰু এইফালে কৰিম লগতে জ লাইনটো কৰিম এতিয়া ব্লাছাৰ লগাম আৰু এইটো
মই সদায় এইটো ব্লাছাৰ লগাওঁ এইটো বহুত বেছি ধুনীয়া হয় ব্লাছাৰটো আচলতে খুব ধুনীয়া কালাৰটো একদম ইমান ধুনীয়া নেচাৰেল পিংক হয় একদম এছেফাৰৰ হয় পিয়'ৰ কালাৰ ব্লাছাৰ আমি কণ্ট্ৰল কৰা ওপৰত ব্লাছাৰ কৰি কালাৰটো ইমান ধুনীয়াকৈ মানে জিলিকে একদম অকণমানকৈহে ধৰিব পাৰি এতিয়া হাইলাইটাৰ ইউজ কৰিম এইটো হয় হাইলাইটাৰ মোৰ চুইচ বিউটি হাইলাইটাৰ অকণমান পিংক টাইপৰ শ্বেডটো লৈ লৈছোঁ মই আইলেছেছকেইডাল লগাম লগাই ল'ব লাগে আঠাটো এতিয়া মই আইলেছেছকেইডাল লগাই লওঁ আইলেছেছকেইডাল লগালোঁ কিন্তু এই কণত দেখিছেনে এনেকৈ আছে সেইকাৰণে মই সেইডোখৰত আইলাইনাৰ লগাই দিওঁ এতিয়া লিপষ্টিক ফাইনেল লুকটো দেখাই দিওঁ ফাইনেল লুকটো এইটো আৰু আজিৰ এই লুকটো আপোনালোকৰ কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে তেতিয়াহ'লে লাইক লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ